ল'ৰালি কালৰ স্মৃতি পুনৰ জাগৃত কৰিবলৈ মই আহিছোঁ ওদালগুৰি জিলাৰ ধনশিৰি নদীৰ কাষত। মই যেতিয়া সৰু আছিলোঁ, এল পি স্কুলত পঢ়ি আছিলোঁ, তেতিয়া মই যেতিয়া সুবিধা পাইছিলোঁ, স্কুল বন্ধ থাকিছিল, তেতিয়া মই গৰু বাগালীক আহিছিলোঁ। গাঁৱৰে গৰু বাগালী আছিল, প্ৰত্যেকজনৰে ঘৰত গৰু আছিল। আৰু ৰাতিপুৱাৰ ভাগতে তেওঁলোকে গৰু গোহালিৰ পৰা খুলি লৈ পথাৰত আনিছিল। সিহঁতৰ লগে লগে ময়ো গৈছিলোঁ পথাৰত। আজি পুনৰ আহি পাইছোঁ, সেইদিনৰ স্মৃতি জাগি উঠিছে, ভাল লাগে। প্ৰকৃতিৰ লগত, প্ৰাকৃতিক দৃশ্যৰ লগত নিজকে মিহলাই ৰাখিব পালে ভাল লাগে। আৰু গৰু মোৰ অতি প্ৰিয়, সৰু কালৰ পৰাই মই গৰুৰ লগত সম্বন্ধ আছে। এতিয়া আজিও এনে পৰিৱেশত গৰুৰ মাজত থাকি মনটো খুব ভাল লাগিছে। এয়া হ'ল ধনশিৰি নদীৰ কাষত ৰৌতা বাগান গাঁৱৰ উত্তৰ পিনে থকা খগেন চকৰ পৰা পাৰ হৈ ধনশিৰি নদীৰ ওচৰত গ'লে চৰণীয়া পথাৰ পোৱা যায়। এয়া চাকি সুন্দৰ দৃশ্য। কিন্তু দুখৰ বিষয় যে গৰুৱে যিমানখিনি ঘাঁহ পাব লাগিছিল সিমানখিনি পৰ্যাপ্ত ঘাঁহ নাই। কাৰণ এই মাটিডৰা মেক্সিমাম মাটিয়ে ইয়াৰ পলসুৱা মাটি নহয়, মাটিত ডাঠ মাটি নহয়, তলত অলপ খান্দিলে, 5 ইঞ্চিমান খান্দিলে বালি শিল পোৱা যায়, য'ত নেকি ঘাঁহ উৎপন্ন হ'বলৈ, ঘাঁহ গজিবলৈ অত্যাধিক কঠিন হয়। এনেকুৱা চব বাৰিষাৰ বতৰতো গৰুৱে ভালদৰে ঘাঁহ খাব পোৱা নাই দেখি দুখ লাগিছে।